হয় সকলোতে এতিয়া চৰ্চা চলিছে কোনে মাৰিব হেক আহি ভাৰত নে অষ্ট্ৰেলিয়া ভাৰতৰ পক্ষতে আছে আচলতে সৰ্বাধিক অনুৰাগী কাৰণ আটাইকেইখন মেচতে সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছে ইয়াকে লৈ বৰ্তমান চৰ্চা অব্যাহত আছে সকলো ক্ৰিকেটৰ বৰ্তমান জ্বৰত আক্ৰান্ত সকলোতে চৰ্চা কোনে মাৰিব হেক আহি মোৰ কাষত বৰ্তমান আছে এগৰাকী প্ৰাক্তন ক্ৰিকেটাৰ আজি ফাইনেল কি ক'ব সমগ্র বিশ্ববাসী উৎকণ্ঠাত আছে ফাইনেল খেলৰ কাৰণে সকলোৱে জানে ইতিমধ্যে আহমেদাবাদত বাছৰ পৰা ট্ৰেইনৰ পৰা প্লেনৰ পৰা আৰম্ভ কৰি হোটেলৰ ৰুমলৈকে সাংঘাতিক এটা মানে ভাও উঠিছে য'ত সুন্দৰ ব্যৱসায় সকলোৱে কৰিছে সকলো ধৰণে আনন্দ কৰিবলৈ লৈছে আৰু ভাৰতে যি ক্ৰিকেট খেলিলে যি খেলা যোৱা দহখন মেচত খেলিছে আৰু সেইফালৰ পৰাই যি ধাৰাবাহিকতা ভাৰতে চল দি আছে সেই ধাৰাবাহিকতা আজিও ধৰি ৰাখিব বুলি আমি আশা ৰাখিছোঁ আৰু নিশ্চয় জিকিব বুলি আমি আশা ৰাখিছোঁ আপুনি প্ৰাক্তন ৰঞ্জিত ক্ৰিকেটাৰ এগৰাকী দেখিছে যে পূৰ্বতে অষ্ট্ৰেলিয়া হাতত এবাৰ পৰাস্ত হৈছে ফাইনেলত আজি তেনেকুৱা ধৰণৰ কিবা প্ৰেছাৰ থাকিব পাৰে নেকি প্ৰেছাৰটো আমি ভাবোঁতো অষ্ট্ৰেলিয়াৰ হাতত বেছি প্ৰেছাৰ থাকিব লাগে কাৰণ অষ্ট্ৰেলিয়াই সকলোখিনি এগেইনষ্টত খেলিব অষ্ট্ৰেলিয়াই ইণ্ডিয়াই খেলিব নিজৰ হোম গ্ৰাউণ্ডত নিজৰ হোম পিটছত নিজৰ হোম ক্ৰাউডৰ মাজত গতিকে মই ভাবোঁ প্ৰেছাৰটো অষ্ট্ৰেলিয়াৰ ওপৰতহে বেছি থাকিব ইণ্ডিয়াৰ আগত তেনেকুৱা প্ৰেছাৰ নাথাকে আৰু ইণ্ডিয়াই যিটো ক্ৰিকেট খেলি আছে বৰ্তমান এইটো ইণ্ডিয়াৰ ফেভাৰেট হ'ব বুলি আমি আশা ৰাখিছোঁ বলাৰৰ দিশৰ পৰা ভাৰতীয় ক্ৰিকেটাৰসকল উজ্বলি উঠিছে মহম্মদ শামীৰ নাম বিশেষকৈ সৰ্বাধিক চৰ্চিত হৈ আছে কি ক'ব নিঃসন্দেহে ভাৰতৰ পেচ এটেকটো এতিয়া বিগত ক্ৰিকেটৰ ইতিহাসত আটাইতকৈ শ্ৰেষ্ঠ বুলি এতিয়া ক'ব পাৰি গতিকে আমি আশা কৰোঁ তেওঁ আজি সুন্দৰ প্ৰদৰ্শন কৰিব আৰু খেলখন নিঃসন্দেহে ভাৰত জিকিব নিজৰ হোম হেৰিত খেল হৈছে যিহেতু আৰু অত ইমানখিনি খেল জিকি আহিছে ধাৰাবাহিকভাৱে গতিকে তাৰ এটা এডভান্টেজ থাকিব মানসিকভাৱে খেলখন জিকিব ভাৰতে কি কথা আজি কেনেকুৱা ধৰণৰ কি দৃষ্টিৰে চাইছে বিশ্লেষণ কৰিছোঁ বিশ্লেষণ বুলি কথাটো নাই একদম নিশ্চিন্ত যে ভাৰত জিকিব তথাপি এটা উৎকণ্ঠা থাকে যিহেতু অষ্ট্ৰেলিয়া পাঁচবাৰকৈ বিশ্ববিজয়ী দল আৰু তেওঁলোকৰ চব মানে প্ৰফেচনেল খেলুৱৈৰ দ্বাৰা গঠিত এটা দল যিকোনো সময়ত যিকোনো মানে তেওঁলোকে পৰিস্থিতি মোকাবিলা কৰিব পৰা এটা দল হয় সেইকাৰণে ভাৰতে সাৱধানতাৰে খেলিব লাগিব আৰু প্ৰতিটো দিশতে ভাৰত যিহেতু শ্ৰেষ্ঠ হৈ আছে শেষ আশা ভাৰতে জয়ী হ'ব আজিৰ প্ৰতিযোগিতাখনত ভাৰতে শেষ হাঁহি মাৰিব সকলোৱে সেইটোৱে কামনা কৰিছে ভাৰতে সুন্দৰ খেল প্ৰদৰ্শন কৰি এই জয়ৰ ধাৰা অব্যাহত ৰাখক মই শিৱসাগৰ বৰ্ডিং খেলপথাৰত যিহেতু আছোঁ দেখিছে ইয়াত ইয়াত কিছু সময় পূৰ্বে ক্ৰিকেট খেল ইয়াত ব্যস্ত আছিলে একাংশ ইয়াত যুৱক তথা কিশোৰ তেওঁলোকে সকলো আচলতে উৎকণ্ঠিত হৈ আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম ইয়াত হাতত দেখিছে বেট লৈ ইয়াত ক্ৰিকেট ইয়াত খেলি আছে মই এইসকল সৰ্বসাধাৰণ যুৱ ক্ৰিকেট অনুৰাগী কি ক'বা আজি কাৰ পক্ষত আজিতো ইণ্ডিয়া পক্ষতে আছোঁ আমি কিন্তু খেল চাবলৈ অধিক আগ্ৰহী আছে খেলখন মানে বিশেষকৈ বেটছমেনৰ আপোনাৰ বিৰাট কোহলিৰ বেটিং লাইনটো চাবলৈ আশা ৰাখিছোঁ যাতে সেইদিনাখন যে আকৌ ভাল খেলে সেইটোকে আশা কৰি আছোঁ আৰু কোন হ'ব শ্ৰেষ্ঠ মোৰ মতে এটাই কথা প্ৰথম মেচখন অষ্ট্ৰেলিয়া ইণ্ডিয়া হওঁতে ইণ্ডিয়া জয় হৈছিলে আজি ঠিক তেনেকৈয়ে হ'ব মানে বৰ ইজিলি জিকি যাব আজি ৰোহিত শৰ্মা সুমন গিল প্ৰথম অপেনিংটো ধুনীয়া দি থৈ যায় সুৰেশ আয়াৰ আছে বিৰাট কোহলি আছে সূৰ্যকুমাৰ যাদৱে খেলিব সুবিধাই পোৱা নাই ইমান ধুনীয়া খেলি আছে বলিং লাইনটো ধুনীয়া হৈ আছে ফিল্ডিং হৈ আছে ফুল ফিটনেছ জিকিব ইণ্ডিয়া হয় সকলোৰে মুখত এটাই কথা ইণ্ডিয়া জিকিব আৰু এইবাৰ পুনৰ ইণ্ডিয়াই দখল কৰিব বিশ্বকাপ ক্ৰিকেট 2023